নিজৰ বুট চাই ইয়াতে ইয়াতে বুট চাই ইমান বৰ পেলাই থাকি। হেল্ল' নমস্কাৰ গাইজ, পুনৰবাৰ স্বাগতম জনাইছোঁ হেপী পাখিৰ অন্য এটি হেপী ভিডিঅ'লৈ। আজি মোৰ ভিডিঅ'টো কি হ'বলৈ গৈ আছে আপোনালোকে থাম্বনেইলখন দেখি হয়তো গমেই পাইছে। আজি মই আপোনালোকক আমাৰ উষা অনিৰুদ্ধৰ শ্বুটিং দেখুৱাম। আচলতে আমাৰ নাইট শ্বুট হৈ আছে, সেইটো কাৰণে এতিয়া বাজিছে 5:20 মান হৈছে। আমাক মোক আজি কল টাইম দিছে 6:00 বজাত গৈ পাব দিছে, গতিকে এতিয়া মই গৈ আছোঁ শ্বুটিঙত। তো ভিডিঅ'টো চাই থাকিব, মই সকলোবোৰ দেখুৱাই থাকিম। আমাৰ অনিৰুদ্ধনি স্মাইল প্লিজ। দুখ পাইছা? এয়া বাই মেকআপ কৰি দিছে বাবলু দা। হাই, অনিৰুদ্ধ মেকআপ কৰি আছে। এয়া নন্দিনী, এয়া অনিৰুদ্ধ। আমি এতিয়া প্ৰেম কৰিবলৈ সাজু আছোঁ, হৈ আছোঁ মানে। একশন কিমান খোৱা? এই নিজৰ বুট চাই ইয়াতে ইয়াতে বুট চাই ইমান বৰ পেলাই থাকিছে। এয়া আমাৰ শিৱ পাৰ্বতী খাবলৈ বহিছে, একেলগে খায়, একেলগে থাকে, একেলগে অহা যোৱা কৰে। এইটো উষা অনিৰুদ্ধ। আৰু এয়া আমাৰ কি আছিলে নামটো, আৰু হেৰি আমাৰ শিৱই কণী খায়। এয়া পাপী ভগৱান, কণী খোৱা ভগৱান। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কৈ দিয়া। চেনেল আছে নেকি তোমাৰ? একোটা কৰা কেতিয়া ভিডিঅ' কৰিব লাগে? তুমি নাম কি দিয়া? ধৰি যাগে দামনা দেখিবা কৰি নেকি? অনুভৱ দিব নেকি? অনুভৱ কেনেকুৱা? উষা অনিৰুদ্ধ ডিজাইনাৰ হয়, অনুভৱটো কোৱা। অনুভৱ ভাল, একচুৱেলি অৰিজিনেল ডিজাইনাৰ মন আছিলোঁ, অৰিজিনেল ডিজাইনাৰ আছিলে মন্দিৰা বাইদেউ, মন্দিৰা বাইদেউ কিবা কাৰণত মানে কাম কৰিব। এয়া আমাৰ অনিৰুদ্ধ, আৰু এয়া মই নন্দিনী। মোৰ প্ৰশংসা কৰা, একদম বেয়া লাগিছে।
মুখে ভাল লাগিছে ন এতিয়া আমি প্রেম কৰি বলে হাজু তুমি হাজু নে মই এভার রেডি সকলো লগতে কৰো না সেলি প্লে বয় ন ঠিক আছে ইয়া আমার নবনীতা বা হ্যালো আর ইয়া আমার বাবলুদা বাবু চলে হ্যাঁ হাই আমাক ইমান ধুনীয়াকৈ সজাই দিছে বাবলুদা মই যি সুধিম এতিয়া ক'ব নেকি আপুনি কওক অকণমান কিবা মোৰ চেনেল এটা আছে কম আৰু পাখি বিয়া আমি কলিতানী বুলি মাতোঁ তাই ভাল ইয়াতে নন্দিনী চৰিত্ৰটো কৰিছে উষা অনিৰুদ্ধ চিৰিয়েলখনত আজি তাইৰ প্ৰথম দিন আজি আমি তাইৰ অভিনয় চাম আমাৰ ইয়াত প্ৰথম হ'ব ন আজি কেনে কৈছে অঁ ঠিক আছে শ্বুটিঙৰ কাৰণে মাতি আছে এয়া আমাৰ কেমেৰাৰ আৰু ব্যক্তিজন সুমন দা যাৰ কাৰণে আমাক সকলোৱে দেখা পায় বাট তেখেতে সদায় পিছফালে থাকে তো উষা অনিৰুদ্ধ এতিয়াতো আমাৰ 11:30 বাজিছে ন 12:00 এইখনতো সদায় ৰাতি শ্বুট হৈ আছে ৰাতিপুৱাই যায় অভিজ্ঞতাটো কেনেকুৱা হৈছে এইখনত ৰাতিপুৱাই যায় আৰু ৰাতিপুৱালৈকে থাকিলে শ্বুটিঙত কেনেকুৱা অভিজ্ঞতা আপোনালোকে জানিব তাইক আগতে পোৱা নাই নতুনকৈ পাম তাই এতিয়ালৈকে আমাৰ এক্টিং কৰা নাই কৰিব আৰু আৰু আধা ঘণ্টা এক ঘণ্টাৰ পিছত আপোনালোকে দেখাব মানে আপোনালোকে পিছত দেখিব আমি দেখাব আমাৰ এক্টিং তাই কেনেকুৱা কৰে চাওঁ তাৰপিছত প্ৰশংসা কৰিব তাৰপিছত প্ৰশংসা কৰিব এতিয়া বাজিছে 3:43 আৰু আমি এতিয়া শ্বুটিঙত আৰু এয়া আমাৰ এতিয়া ফাইনেলি ৰাতিপুৱা হৈ গ'ল আৰু আমাৰ এতিয়া পেক আপ হ'ল এতিয়া আমাৰ এতিয়া পেক আপ হোৱা নাই সম্পূৰ্ণৰূপে মোৰ হ'ল আৰু পেক আপ হৈছে এতিয়া আমি চাওক কিমান ৰাতিপুৱা হৈ গ'ল তো ফাইনেলি পিক আপ হ'ল বিষাই গৈছে একদম ইমান হেভি হেভি জুৱেলাৰী পিন্ধাই দিছে চকুটো মোৰে আমি ডেন্সৰ পৰা আহি পেলাই চকীত বহিছোঁ উন্নতি হৈছে আমাৰ